এতিয়া আমি 9 ওয়াটৰ এটা গ্যারান্টি বাল্ব বানাম। বাল্বটো কেনেকে বানাব লাগে এই প্ৰসেছটো আমি শিকাই দি আছো। এটো এটা হল 9 ওয়াটৰ কমপ্লিট ৰ মেটেৰিয়েল। ইয়াতে আমি 9 ওয়াটৰ কমপ্লিট ৰ মেটেৰিয়েল, এটো কমপ্লিট এটা ৰ মেটেৰিয়েল। 9 ওয়াট যেনেকে বানায় আপোনাৰ 7 ওয়াট, 5 ওয়াট, 12 ওয়াট, 15 ওয়াট, 18 ওয়াট, একেই প্ৰসেছটো হয় একেই। আমি জাস্ট দেখাই দি আছো, এটা দেখিলে আপোনাৰ গম পাই যাব সবটা প্ৰসেছটো একেই আছে। এতিয়া আমি প্ৰথমতে এইটো ড্ৰাইভাৰ আছে, এইটো ড্ৰাইভাৰটো লম। ড্ৰাইভাৰটো লৈ আমি তাতে ড্ৰাইভাৰৰ ওয়াৰটো ইমান বেছি দীঘলীয়া নালাগে, অলপমান কাটি দিম। কাটি তাতে আমি অলপমান ওয়াৰবিলাক ওলাই লওঁ। এনেকুৱা ওলোৱাৰ পিছত আমি তাতে সামাই দিম। ইয়াতে ইয়াতে সামাই আমি এটা B22 কেপ ওলাই লওঁ। এইটো এটা B22 কেপ হোৱা, তাৰ ভিতৰতো আমি সামাই দিম। আমি এনেকুৱা সামাই দিছোঁ, আমাৰ এইটো এই ওয়াৰটো ওলাই ওলোৱাৰ পিছত মই এইটো ইয়াতে বেণ্ড কৰি দি আছোঁ। জাষ্ট এটা বেণ্ড কৰি দিম, এইটো এইফালে বেণ্ড কৰি দিছোঁ, আমি দুইটা দুইফালে বেণ্ড কৰিছোঁ। তাৰপিছত আমি এইটো চল্ডাৰিং কৰি লওঁ। আমি এতিয়া চল্ডাৰিংটো কৰি লওঁ। এইটো আমি চল্ডাৰিং কৰি লৈছোঁ, কৰি আছোঁ। এতিয়া আমি এইটো চল্ডাৰিং কৰি দিলোঁ। চল্ডাৰিংটো কৰাৰ পিছত আমি তাতে এটা পাঞ্চিং কৰিম। এতিয়া এতিয়া চল্ডাৰিং কৰাটো হৈ গ'ল, এতিয়া আমি ইয়াতে পাঞ্চিং কৰি দিম। এইটো আমাৰ পাঞ্চিং মেচিন হয়, তাতে সামাই দিলোঁ। সামাই আমি এইটো অলপ এইটো পাঞ্চিং কৰি দিম। বস এটা হেৰি হৈ গ'ল, এইটো কমপ্লিট পাঞ্চিংটো হৈ গ'ল। এইটো পাঞ্চিং হোৱাৰ পিছত আমি এতিয়া আমি টিক্কাটো ফিটিং কৰিম। এইটো টিক্কা ফিটিঙৰ কাৰণে প্ৰথমে এইটো সামাই দিম। সামাই ইয়াতে দাই আছে, এই দাইত ভিতৰত সামাই দিম। সামাই তাৰ পিছত আমি এনেকৈ এই দাই ফ্ৰেমটো মিলাই লওঁ। মিলাই আমি এটা প্ৰেছ দিম, লাহেকৈ, ইমান বেছি দিব নালাগে, অলপ লাহেকৈ দিলে হয়।